পানীয়ে বুৰাই পেলাইছে, বয় পানীয়ে বিৰাই পেলাইছে। এতিয়া আমাৰ ডিমিলা নদী আৰু কালপানী নদীৰ মাজৰ যিখিনি মানুহ আছে সেইখিনি মানুহখিনি জুৰুলা জুবুলা অৱস্থা হৈছে। পানীৰে তাৰমানে নদীৰ পানীয়ে এইটো মাথোৱাৰী ভাঙিছে, প্লাছ ৰাস্তা পদূলিবিলাক নাইকিয়া কৰি দিছে। পানী এনেকুৱা জুৰুলা অৱস্থা হৈছে, ঘৰৰ মানুহ ওলাব পৰা নাই, কিছুমান ঠাইত তেনেকুৱা ৰান্ধি বাঢ়ি খাবলৈ পৰা নাই পানীৰ ঋতুৰ কাৰণে, অৱস্থাটোৰ কাৰণে ল'ৰা ছোৱালী স্কুলত যাবই পৰা নাই, গাড়ী চাড়ীৰ সুবিধা নাই তেনেকুৱা। আৰু কালি পৰীক্ষাও আছে বুলি কৈছে, কিন্তু পৰীক্ষাটো হয় নহয় এইটো আমাৰ ডিপাৰ্টমেণ্টে কি কৰে, এইটো স্কুল এডুকেশ্যন ডিপাৰ্টমেণ্টে, সেইটো তেওঁলোকে জানিব আৰু ল'ৰা ছোৱালী আহিব পাৰে নে নোৱাৰে সেইটো ক'ব নোৱাৰিম সেইটো কথা। সেইটো এতিয়া পুখুৰীসমূহ বুৰিছে, পুখুৰী মাছবিলাক চব ওলাই গৈছে আৰু, তাতে তাতে কোনো মাছ নাই আৰু পুখুৰীত বুজি পাইছোঁ তাৰমানে। এতিয়া ৰাস্তাসমূহ বুৰাই পেলাইছে, ৰাস্তা এতিয়া নিজে দেখিছে, এতিয়া ওচৰতে এইটো ৰাস্তা আছে, যেতিয়া অহা পৰা গাড়ী অহাৰ কোনো সুবিধা নাই, আহিব নোৱাৰে মানুহবিলাক, এনেকুৱা অৱস্থা হৈছে আৰু। কিমানখন গাঁও ইয়াতে? গাঁও হৈছে 450খনমান গাঁও জুৰুলা জুবুলা অৱস্থাত আছে বৰ্তমান। কি কি নাম এতিয়া আমি কৈছোঁ, এতিয়া এইখিনি হুছেইন চুবুৰী 1 নম্বৰ, 2 নম্বৰ মুছলিম চুবা, হিন্দু চুবা, তাৰপিছত খুটিগান আছে ইয়াতে, আৰু এইফালে ভেৰুৱা আছে, আৰু ইফালে আমাৰ শান্তিপুখুৰী আছে, ৰাজঘাট আছে, এনেই মানে গোটেইখিনি আৰু অৱস্থা তেনেকুৱা নাইকিয়া হৈ আছে অৱস্থা। প্ৰতি বছৰে এনে প্ৰতি বছৰে হয়, হ'লেও কিছুমান কেতিয়াবা কম হয় কেতিয়াবা বেছি, কিন্তু এইবাৰ অলপ বেছি পাইছোঁ আমি যদি দেখিছোঁ। হয়, পানী বাঢ়ি আছে এতিয়া, অলপ পানী বাঢ়ি আছে। এই আমাৰ সেইখিনি মিলনপুৰ শান্তিপুখুৰী, আমাৰ এইখিনি হুচেনজীৱী, আমি এনেই পানী থাকিব নোৱাৰি ওলাই আছোঁ। পানী কেতিয়াৰ পৰা পাইছে? পানী কালিৰ পৰা হৈছে। আপোনাৰ ঘৰত উঠিছে? হয়, হেৰিকালি গৈছে পানী প্ৰত্যেকবাৰে, আমি তাওঁ কেওফালে দেখা বিচাৰ কৰা নাই, কেওফালে মানে সাপ চাপ আহে আমাৰ, সাপ চাপ আহি সোমাওঁ ঘৰৰ ভিতৰত সোমাব আহে, তাৰপিছত তাকে প্ৰত্যেকবাৰে আমি মিলাটো সেইখিনি ৰাস্তাটো নায়ে, আমি যিখিনি জেগাত আছোঁ আমাৰ পথাৰৰ মাজত তাৰমানে আমাৰ ঘৰখন, ৰাস্তা বুলি নাই, এতিয়া ৰাস্তা আমি ৰাস্তা নাপাওঁৱেই, ওলাই আহিলে আমি ৰাস্তা পাওঁ, পানীৰ মাজত আছোঁ, পানীৰ মাজত আছোঁ আমি। এই ইমানমান পানীয়ে চলিটো স্কুলকে আনিব পৰা নাই, পানী স্কুলক আনিব পৰা নাই, অসুবিধা চলি স্কুলক আনিব পৰা নাই আমি। এনি ভাৰত 24ৰ প্ৰথম প্ৰয়াস জুবিন গাৰ্গৰ গীতৰ প্ৰতিযোগিতা। জুবিনৰ গানে কি আনে? অডিশ্যনৰ বাবে যোগাযোগ কৰক 8638661821 আৰু 8812831556 নম্বৰত। এনি ভাৰত 24 উদ্যোগত এটা নতুন সংগীতৰ প্ৰতিযোগিতা আয়োজন কৰা হৈছে, য'ত মোৰ গানৰ প্ৰতিযোগিতা হ'ব, আপোনালোকে তাত প্ৰতিযোগী হিচাপে আহিবলৈ পাৰিব, আৰু মোৰ ফালৰ পৰা আন্তৰিক শুভকামনা জনাইছোঁ। আৰু অনুষ্ঠানটোৰ নাম হৈছে গানে কি আনে, সকলোকে মৰম জনাইছোঁ, সকলোৱে আহক, ইয়াত অংশগ্ৰহণ কৰক। থেংক ইউ ভেৰি মাছ, লাভ ইউ। আপোনাৰ ঘৰখন আৰু অফিচ চালে চকুৰুৱাকৈ সজাওক। আজি আহক সকলো ধৰণৰ অত্যাধুনিক ফাৰ্নিচাৰৰ বাবে চিটি ফাৰ্নিচাৰ 6 মাইল গুৱাহাটী। আমাৰ ঠিকনা 6 মাইল পাঞ্জাবাৰী ৰোড, পুৰবিদাৰীৰ সন্মুখত, গুৱাহাটী। আমাৰ যোগাযোগ নম্বৰ 9435013969।